কলিজাৰ আইতাজনী গলগৈ, 108 বছৰীয়া মৰমৰ আইতাজনী আজি গলগৈ। নীৰৱ নিস্তব্ধ হৈ পৰিছে বৃদ্ধাশ্ৰমৰ মজিয়া। জীৱনৰ বিয়লি বেলাত নিজৰ আপোন ঘৰখন এৰি আশ্ৰমতে সকলো সপি দিছিল তেওঁ। হাজাৰজনৰ নয়নৰ মুনি হৈ পৰিছিল। আইতাক লগ পোৱাৰ কিমানৰ যে কিমান হেঁপাহ আছিল। আইতাৰ পৰা এজোলোকা আশীৰ্বাদ পাবৰ বাবে যেন সকলো আহিছিল আইতাৰ কাষলৈ। আজি সকলোকে কন্দুৱাই আইতাজনী গলগৈ। থোকাথুকি মাতেৰে মুখত মিচিকীয়া হাঁহি এটালৈ মৰমৰ চুমা দিবলৈ আইতা আৰু ঘূৰি নাহে। নীৰৱে নিতালে শুই আছে তেওঁ। সকলোকে হহুঁৱাই ভাল পোৱা আইতাজনী আজি সকলোকে কন্দুৱাই অচিন দেশলৈ গুচি গ'ল। আইতা, তুমি য'তে আছা কুশলে থকা, দূৰৰ পৰাই আশীৰ্বাদ কৰিবা সকলোকে, ভালে থাকে যেন সকলো। প্ৰিয় বন্ধু, আজি কেইদিনমান আগত মই এটি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ প্ৰমোদ তালুকদাৰ অল্ড এজ হোমৰ আইতা এগৰাকীৰ ওপৰত, যাক আমি সকলোৱে মৰমত কলিজাৰ আইতা বুলি মাতোঁ। তেওঁ 108 বছৰ বয়সত আজি পৰলোক প্ৰাপ্তি ঘটে। আমি সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁৰ আত্মাই যাতে চিৰশান্তি লাভ কৰক। যিগৰাকী আইতাই সকলোকে মৰম কৰি ভাল পাইছিল, সকলোৰে নয়নৰ মণি হৈ পৰিছিল, আচলতে বহুতেই তেওঁৰ আচল নামটো গমেই নাপাইছিল, সকলোৱে তেওঁক মৰমতে কলিজাৰ আইতা বুলিয়েই মাতিছিল, আৰু আজি সকলোকে কন্দুৱাই আমাৰ সকলোৰে মৰমৰ আইতাজনী গুচি গ'ল। গতিকে তেওঁৰ যাতে আত্মাই চিৰশান্তি লাভ কৰক তাৰে কামনা কৰিছোঁ।